নমস্কাৰ বন্ধুকল বন্ধুসকল যিসকল ছাত্ৰ ছাত্ৰীয়ে গুৱাহাটী ইউনিভাৰ্চিটি বি এ বি এছ চি ভি কম ভি ভক ছেকেণ্ড ফ'ৰ্থ আৰু ছিক্স ছেমেষ্টাৰ অধীনত আছে চ' তেওঁলোকৰ বাবে ভিডিঅ'টো খুবেই এটা ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব কাৰণ ইতিমধ্যে তেওঁলোকৰ যি একজাম ফৰ্ম ফিল আপ আছে সেই ফৰ্ম ফিলআপটো ইতিমধ্যে আৰম্ভ হৈ গৈছে তো সেই এক্সাম ফৰ্ম ফিলাপটো কেনেকৈ কৰিব লাগিব কিমান টকা পে'মেণ্ট কৰিব লাগিব পে'মেণ্টটো কেনেকৈ কৰিব লগতে এই যি ফৰ্ম ফিলাপ ফৰ্ম ফিল আপৰ লাষ্ট ডেটটো কোন তাৰিখ হয় ত' গোটেইখিনি ইনফৰ্মেশ্যন আপোনালোকক জনাম এইটোখন ভিডিঅ'ত টু বিপ সম্পূৰ্ণ একলৈ চাই থাকিব চাওক ন'টিছটো আহিছে বি এ বি এছ চি বি কম ছেকেণ্ড ফ'ৰ আৰু ছিক্স ছেমেষ্টাৰ বাবে ইয়াতে গুৱাহাটী ইউনিভাৰ্চিটিৰ যি অফিচিয়েল অফচেট আছে তাতে হোৱাৰ ন'টিছটো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে মই ইটো মতে ডাউনলোড কৰিছোঁ ইয়াতে বেষ্টকেইটা আপোনালোকে ভালকৈ বুজি ল'ব নহ'লে আপোনালোকে পিছত আপোনাৰ এইটো কনফিউজ লাগি যাব ইয়াতে লিখি আছে ছাবজেক্টটো চাওক ইয়াতে ভালকৈ এইটো বুজি ল'ব যে ইয়াতে লিখা আছে ইয়াতে চাওক বি এ বি এছ চি বি কম ছেকেণ্ড চেমিষ্টাৰ এৰিয়াৰ বেচ দুহেজাৰ ষোল্ল ইনক্লুডিং কৰিছে অৰ্থাৎ এৰিয়াৰ বেচৰ যিসকল আছে দুহেজাৰ ষোল্ল বেছৰ চ' তেওঁলোকৰ লগতে যিসকলৰ আইডলৰ আছে এৰিয়াৰ বেচ ইয়াতে ষোল্ল সোতৰ এণ্ড ওঠৰ অৰ্থাৎ ইয়াতে এৰিয়াৰ বেছৰ কথাও কোৱা হৈছে ষোল্ল বেছ আৰু আইডলৰ কথা কৈছে ষোল্ল সোতৰ এণ্ড ওঠৰ আৰু ফ'ৰ্থ ছেমিষ্টাৰ আছে এৰিয়াৰ বেচ ষোল্ল ইনক্লুডিং আইডলৰ দিছে ইয়াতে ষোল্ল সোতৰ এণ্ড ওঠৰ আৰু ছিক্স ছেমিষ্টাৰ এৰিয়াৰ বেছ দুহেজাৰ ষোল্ল ইয়াতে ইনক্লিডেণ্ট ইনক্লুডিং কৰিছে ইয়াৰ লগতে আইডেলৰ এৰিয়াৰ বেছ ষোল্ল সোতৰ এণ্ড ওঠৰ আৰু ইয়াতে হৈ যাব আৰু এক্সামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি টু ফৰ্ম ফিল আপ চ' ইয়াতে বুজি নিশ্চয় ইয়াতে বুজি পাইছে ছেকেণ্ড ছেমিষ্টাৰ এৰিয়াৰ বেছ হ'ল আৰু আইডলৰ বেচ ষোল্ল সোতৰ এণ্ড ওঠৰ ফৰ্থ ছেমিষ্টাৰ এৰিয়াৰ বেছ ষোল্ল লগতে ইনক্লিডেণ্ট ইনক্লুড কৰিছে ইয়াত আইডলৰখিনিও ষোল্ল সোতৰ এণ্ড ওঠৰ একেদৰে ছিক্স ছেমিষ্টাৰ একেই আছে ইয়াতে ষোল্ল বাইছৰ হয় ইনক্লুডিং কৰিছে আই ডি ল'ড ষোল্ল সোতৰ ওঠৰ চ' ইয়াৰ পিছতে কেনেকৈ এইটো কৰিব লাগিব সেইখিনি ইয়াতে লিখা আছে কি কি লাগিব এইটো অফলাইন হ'ব এইটো আপোনালোকে অফলাইন কলেজত আপোনালোকে ফৰ্ম পাই যাব চ' আপোনালোকে কলেজত যোগাযোগ কৰিব লাগিব আৰু কলেজৰ পৰা আপোনালোকক যি ফৰ্ম সেইটো প্ৰভাইড কৰিব সেইটো আপোনালোকে ফিল আপ কৰিব লাগিব আৰু আপোনালোকে কলেজতে সকলোখিনি ডকুমেণ্টছ আপোনালোকে জমা দিব লাগিব চ' এইখিনি এইখিনি প্ৰগ্ৰেম ইয়াতে এইখিনি কথা কোৱা হৈছে সকলোখিনি ইয়াতে আপোনাৰ কলেজত যোগাযোগ কৰিলে সকলোখিনি আপোনালোকে ডিটেইলছৰ বাবে আপোনালোকে গম পাব ইয়াতে এনবিধ লিখিছে এইটো আপোনালোকে ভালকৈ মনত ৰাখিব এন বিধ কি কি লিখিছে ইয়াতে লিখা আছে যে লাষ্ট ডেটটো লিখা আছে ছেভেনথ জুন টু থাউজেণ্ড টুৱেণ্টি টু অৰ্থাৎ সাত জুলাই সাত জুন টু থাউজেণ্ড টুৱেণ্টি টু লাষ্ট ডে'ট ইয়াৰ আগতে ছাত্ৰ ছাত্ৰীসকলে ফৰ্ম ফিল আপ কৰিব লাগিব চ' আৰু ইয়াতে নেক্সট আৰু এটা লিখা আছে চাওক এটা চাওক যিসকলে ছেকেণ্ড চেম ছিক্স ছেম দুয়োটা তেওঁলোকে যিকোনো এটাহে দিব পাৰিব মনত ৰাখিব দুয়োটা আপোনাক একেলগে দিব নোৱাৰিব আপোনাক এটা বাছি ল'ব লাগিব আৰু সেই কথা এটা গুৰুত্বপূৰ্ণ এটা ইম্পৰ্টেণ্ট এটা কথা ইয়াতে লিখি দিছে যে চব ডেটছ ফৰ ফিলিং দ্য একজামিনেশ্যন ফৰ্ম ফৰ ৰেগুলাৰ বেচ ইয়াত চাওক ছেকেণ্ড ছেমিষ্টাৰ ফৰ্ড ছেমিষ্টাৰ আৰু ছিক্স ছেমিষ্টাৰ এণ্ড আদাৰ এৰিয়াৰ বেছ উইল বি ন'টিফাইড শ্বৰ্টলি অৰ্থাৎ বাকী যিবিলাক আছে ৰেগুলাৰ বেচ ছেকেণ্ড ফ'ৰ ছিক্স ছেমেষ্টাৰ তেওঁলোকৰ যি ন'টিছ সেইটো তেওঁলোকৰ কেতিয়া ফৰ্ম ফিলাপ হ'ব লাষ্ট ডে'ট কোন তাৰিখ হয় কিমান টকা পে'মেণ্ট কৰিব লাগে তেওঁলোকে পিছত ন'টিফিকেশ্যন নহয় কৰে এইটো জনাই দিব চ' ইয়াৰ পিছতে স্ক'ল ডাউন কৰে ইয়াতে আপোনালোকে ফিজবিলাক দেখিবলৈ পাব ইয়াতে চাওক কিমান টকা আপোনালোকে ফিজ দিব লাগিব এইখিনি আপোনালোকে এইটো চালে গম পাব কিমান টকা আপোনাৰ সেইটো লাগিব তাকে নিশ্চয় আপোনালোকে বুজি পাইছে যে ইয়াতে কোনসকলৰ ফৰ্ম ফিল আপ হ'ব অৰ্থাৎ এৰিয়াৰটো কোন বেচৰ কোন বেচৰ ফৰ্ম ফিল আপ হৈ যাব তোমালোকৰ যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব যদি কিবা আপোনালোকে অসুবিধা হৈছে বুজা নাই নিশ্চয় কমেণ্ট কৰিব চেনেলটো যদি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰোবাক বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ধৰণৰ ভিডিঅ' ন'টিফিকেশ্যনবোৰ সকলোত আগত পোৱাৰ বাবে